February 16th, আমি 3 2 নম্বর কি 3 1 নম্বর তকলি 2 হ পজিশন আছে 2 হ পজিশন মৌলিক উৎপাদক সহায়ক বর্গমূল দিব লাগে যদি ইয়ার এক অপর গুণ পাঁচ আছে যে আমি ইয়া পাঁচেরে পালন করি 5 4 গুণ 20 5 5 গুণ 25 5 9 গুণ 45 3 3 গুণ 9 এতিয়া 2 হ পজিশন বর্গমূল 2 2 5 equal root of r pas puron pas puron ini puron ini jadi kan kita pasal eta pas juta ini eta ini orthat pas puron ini koman pas ini gun honor hobo ya answer honor sari nomor to sabar yaad ase 4900 ase jadi kan ya kami ছুটি হরণর নিয়মেরে ইয়াক আমি ভাঙি লম 49 আছে তাতেরে হরণ দিন 7 গুণ 49 আর দুটা শূন্য 7 হাতেরে পুনর হরণ 7 হক 112 পাঁচেরে যদি বাদ দেন 5 গুণ 10 আর 0 5 4 গুণ 20 2 2 গুণ 4 এতিয়া ইয়াক দুই দুটা পাঁচ দুটা আৰু আমি পাইছো 7 পূৰণ 7 জোৰ জোৰ কৰি আমি ইয়া গতিকে দুটা দুই এটা দুই দুটা পাঁচৰ এটা পাঁচ আৰু দুটা হাতৰ এটা হাত অৰ্থাৎ 5 গুণ 10 10 হাত গুণ 70 হ'ব ইয়াৰ এনসাৰ 70 পুনৰ 7 নম্বৰটো কৰি ইয়াৰ সংখ্যাটো এনেদৰে দিয়া আছে গতিকে 7ক ভাঙিব নোৱাৰে মৌলিক সংখ্যা 7 হৈ থাকিব 28 মানে হৈছে কি 7 4 গুণ 28 অৰ্থাৎ 28 মানে হ'ব 7 4 গুণ 28 আৰু 2 2 গুণ 4 অৰ্থাৎ 28 মানে হ'ব 2 পূৰণ 2 পূৰণ 7 পূৰণ পুনৰ 32 আমি ভাঙিম 2 ৰে যেহেতু এককৰ ঘৰত যুগ্ম সংখ্যা আছে 16 গুণ 32 2 8 গুণ 16 2 4 গুণ 8 আৰু 2 2 গুণ 4 অৰ্থাৎ 2 5 টা গুণফল 32 এটা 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 সাতটা পাঁচটা পুনৰ অংকটো আছে 2 কিউব 2 কিউব 2 কিউব মানে 2 হ'ব 3 টা পূৰণ 2 পূৰণ 2 পূৰণ 2 এতিয়া ইয়াক আমি জোর জোর করি অর্থাৎ দুই বিলাক এতে লগ করি লিখি ইয়াত দুই আছে এটা দুটা তিনটা চারটা পাঁচটা ছয়টা সাতটা আটটা নটা দশটা অর্থাৎ দুই আছে দশটা একটা দুটা তিনটা চারি পাঁচ ছয় সাত আট ন দশ পুনৰ 7 আছে দুটা অৰ্থাৎ 7 পূৰণ 7 গতিকে জোৰ জোৰ কৰি জোৰ জোৰ 2 10টা মানে 5 জোৰ পুনৰ 7 আছে অৰ্থাৎ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 দুটা হাত এটা হাত 2 5টা পূৰণ ফল হ'ব 32 আৰু 7 অৰ্থাৎ 7 2 গুণ 14 4 7 গুণ 1 7 3 গুণ 21 একে 22 হ'ব ইয়াৰ এনসাৰ যে আমি পুনৰ 4 কৰি ইয়াত আছে একে উৎপাদকৰ জোৰ কৰা আৰু পিছত বৰ্গমূলৰ মুখে মুখে উলিয়াই লিখা সৰল কৰিব নালাগে বুলি কৈছে গতিকে একে উৎপাদকবিলাক আমাক জোৰ কৰি কৈছে আৰু বৰ্গমূল বিলাক মুখে মুখে বুলি কৈছে গতিকে ইয়াত এক নম্বৰ আছে 2 স্কোয়াৰ ইনটু 5 স্কোয়াৰ দিয়া আছে গতিকে ইয়াৰ বৰ্গমূল উলিয়াব লাগে গতিকে আমি লিখিম 2 স্কোয়াৰ পূৰণ 5 স্কোয়াৰ অৰ্থাৎ ইয়াৰ মুখে মুখে বৰ্গমূল উলিয়াব লাগে গতিকে দুটা দুই এটা দুই দুটা পাঁচত এটা পাঁচ গতিকে ইয়াৰ বৰ্গমূল হ'ব 5 2 গুণ 10
Punor sari nomor tu sabah. Tera tu di bawah 4 into 7 tu di bawah 6. Jadi ke, yar kami mukhe mukhe bolgomul liya bawa lagi. Jadi ke, 4 into 7 tu di bawah 6. Orthat, ini mana? Kami dikhi bawa pari. Tera tu di bawah 4 mana? Tera square. Tera square into 7 to the power 6 mane likhibo pari 7 3 e hobo yar answer e onko to ya ami bhangilom jane sari ase sari mane 2 puron 2 aru 36 ase 6 puron 6 aru 81 mane 9 puron 9 totike yar ami borgomul liyabo lage totike yar hobo 2 puron 6 puron 9 orthat
ইয়ার করা হব 14 6 হলে 8 5 16 3 হলে 2 9 8 হলে 8 অর্থাৎ ইয়ার মান হলো 8 এর ফর্মুলা 2 এর 3 অর্থাৎ রুট ওভার 36 মানে 6 পূরণ 6 অর্থাৎ 6 হলো ইয়ার অ্যানসার কইলো ইয়া দুটা পূরণ করিলে একদম সুগস্থি হবো আর 6 স্কয়ার মানে 36 3 স্কয়ার মানে 9 মাইনাস 1 স্কয়ার মানে 1 এতিয়া 64 এর পর 36 মাইনাস করিলে 28 হবো আর 9 এর পর 1 যোগ করিলে 8 হবো ওদিকে 28 এর লগত 8 যোগ করিলে 36 হবো ওদিকে 36 মানে হবো 6 পূরণ 6 অর্থাৎ ইয়ার অ্যানসার হবো 6 তোমালোকে 13 নং তো সাবা ইয়াত এক সমস্ত আট ভাগৰ 63 আছে হৰণ ৰুতভাৰ 7 যোগ 37 ভাগৰ 4 আছে ওদিকে আমি সমষ্টিটো ভাঙি লম ভাঙি ললে 81 ভাগৰ 140 হ'ব হৰণ 7 আছে এখন এনে 7ৰ তলৰ পাই আছে লিখি লৈছো যোগ 37 ভাগৰ 4 ওদিকে 1 আৰু 37 ৰ লঘাটো উলিয়াইছো 36 হৈছে ওদিকে একেৰে 37 ৰ হৰণ কৰিলে 37 বাদ যাব আৰু 36 এর হাতত পূৰণ কৰা আমি 252 পাইছো যোগ 4 অর্থাৎ 252 লগত 4 যোগ কৰা 256 বাই 36 এতিয়া 146 মানে 12 গুণ 12 আৰু 81 মানে 9 গুণ 9 হৰণ 256 মানে 16 গুণ 16 আৰু 36 মানে 6 গুণ 6 অর্থাৎ দুটা 12 ৰে 12 আৰু দুটা 9 ৰে 9 এনেদৰে দুটা 16 ৰে 16 দুটা 6 এটা 6 হরণৰ জায়গা পূৰণ চিন দিছো তেতিয়া হৰটো গৈ লগ হৈছে আৰু লগটো হৰ হৈছে তাৰ পিছত আমি কাটা কাটি কৰিছো আৰু কাটা কাটি কৰি ইয়াৰ মান দুই ভাগৰ এক পাইছো এ হ'ব ইয়াৰ এনসাৰ